Hello guys, মই আনবক্সিং কৰিম আজি এটা টৰ্চ যোনটো টৰ্চে ভাঙিব পাৰিব বহুতো বস্তু কাটিব পাৰিব বহুতো বস্তু লগতে চাৰ্জ দিব পাৰিব বহুতো বস্তু আৰু বেলেগ বেলেগ সিস্টেমত জ্বলাব পাৰিব টৰ্চটো নমস্কাৰ বন্ধুসকল মই ঋষিৰাজ আৰু আপোনালোকে চাইছে মিষ্টাৰ ঋষিৰাজ বৰা ইউটিউব চেনেল মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আহক তেন্তে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ Mr. ঋষিৰাজ বৰা এতিয়া মোৰ চেনেলটো বহুত ডাউন চলি আছে সেইভাবে আপোনালোকে মোক অকমান সহায় কৰি দিব আপোনালোকে কিদৰে সহায় কৰিব মোৰ ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে এবাৰ চাই দিব আৰু পাৰিলে এজন মানুহক হলো প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ইয়াৰ পৰা মোৰ বহুতখিনি সহায় হ'ব আহক তেন্তে এতিয়া আনবক্সিং কৰোঁ Hey, गाड़ी स्टार्ट कर এইটো এতিয়া খুলি লওঁ ইয়াৰ ভিতৰত আৰু এটা বক্স আছে এইটো থৈ লওঁ LED টৰ্চ ফাংচনখিনি লিখা আছে এইবোৰ পঢ়ি থাকিবলৈ বাদ দিয়ক या टॉस मेन टॉस उलियाम टॉस देखम तार और एडाल केबल आछे एडाल USB केबल बेसि दीघल दिया ना छुटी दिसे एटो आपनालोके एफाले यात लगाय पिने एफाले मोबाइल चार्ज দিব পাৰিব तार पिछते आपनालोके एटो यार लगाय पिने एटो एफाले USB केबल डाल चार्जर लगाय पिने कारेन्टत एटो चार्ज দিব পাৰিব चार्ज दियाটো হৈ গল এতিয়া এই জিলিকনি যে এটো যে জুঙাকে দিছে এটো যদি আপোনালোকে ৰাতি গৈ থাকে ন ৰাতি কোবাত যদি গৈ থাকে কোনবাই যদি বাই চান্স এটেক কৰি দিয়ে তেতিয়া আপোনালোকে এটো মাৰি দিব পাৰিব মাথাত আৰু এব কিবা কিবি ভাঙিব পাৰিব বস্তু এটো আপোনালোকে মাৰিব পাৰিব তোক মাৰিব নাই পা হাতৰ মাইয়ে দিছিলে তাৰ পিছতে ইয়াত আছে এইখন এখন ব্লেড আপোনালোকে ইয়াৰ পৰা ৰছী সসি কাটিব পাৰিব ইমাৰ্জেন্সি কিবা কাটিব থাকিলে ৰছীডাল এনেকৈ ভৰাই দিলে কাট খাই যাব এটো হৈ গল আৰু এই আগফালে ইয়াত আছে চুম্বক লাগি আছে ইয়াত যদি আপোনালোকে লাইটটো কোবাত লগাই থব বিচাৰে লোহাৰৰ জেগাত তেতিয়া এটো লগাই দিলে লাগি থাকিব চুম্বক আছে এতিয়া আহো লাইট গিটা জ্বলে কেনেকৈ এইটো আছে সুইচটো এবাৰ টিপিলো এটো জ্বলিলে এটো ফুল পাৱাৰত জ্বলিছে আৰু এবাৰ জ্বলাইলো এটো অকমান কম পাৱাৰত জ্বলিছে তাৰ পিছত আৰু এবাৰ টিপি দিলে কি হ'ব আৰু এবাৰ টিপি দিলে জিগজাগ তাৰ পিছত আৰু এবাৰ জ্বলিলে এটো পিছফালে বেক লাইট জ্বলিব এটো ল্যাম্প টাইপত কাম কৰিব এইখিনি হৈ গল লাইটটো জ্বলাৰ সিস্টেমখিনি টৰ্চটো বেছি ডাঙৰ নহয় এটো ধুনীয়া হাতখনৰ সাইজৰ পকেটত আৰামছে সোমাই যাব আৰু এইটো টৰ্চ বিশেষকৈ গাড়ীবোৰত থব লাগে গাড়ীবোৰত ইমাৰ্জেন্সি লাগে বাই চান্স আপোনাৰ এক্সিডেন্ট হৈ গৈছে বা কিবা হৈ গৈছে তেতিয়া সিট বেল্ট কাটিবলৈ হলে এইটো আছে এটোৱে এনেকৈ মাৰি দিলে সিট বেল্ট কাট খাই যাব আৰু যদি গ্লাছ ভাঙিব লাগে তেতিয়া এইটো আছে এটোৱে আৰামছে গ্লাছ ভাঙি দিব পাৰিব সেইবাবেও এই টৰ্চটো দিছে ভিডিঅ'টো ইমানে যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই
ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদি মোৰ ভাগৰ হেডফোন আনবক্সিং কৰা ভিডিঅ'টো চোৱা নাই তেতিয়া এইফালৰ ভিডিঅ'টোত টিপিব যদি আপোনালোকে মোৰ নেগেৰা বজোৱা ভিডিঅ'টো চোৱা নাই তেতিয়া এইফালে টিপিব যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়া এই মাজত থকা লোগোটোত টিপি দিব ধন্যবাদ